16 হওক তেতিয়াহলে জয় হিন্দ জয় হিন্দ মই গুণকান্ত গগৈ ধেমাজি জিলা অগ্ৰগামী নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ অকণমান ওচৰৰ পৰা ল'ব নহ'লে ভইচটো কম কমজুৰি হৈ যাব ধেমাজি জিলা অগ্ৰগামী নিৰ্মাণ শ্ৰমিক ইউনিয়নৰ সভাপতি হিচাপে আমাৰ ধেমাজি জিলা অগ্ৰগামী জিলাখনৰ চুকে কোণে য'ত যেনেকৈ আছে সকলো সদস্যলৈ আজি আমি জোনাই 3 নং মগুং চেলেক আমাৰ যি হেডকোৱাৰ্টাৰ মুখ্য কাৰ্যালয় আমাৰ মে দিৱসৰ শহীদ তৰ্পণ অনুষ্ঠান আৰু পতাকা উত্তোলনৰ কাৰ্যসূচী স্থলীৰ পৰা আপোনালোক সকলোকে জয় হিন্দ লাল হিন্দ আপোনালোকক জনাইছোঁ। আৰু আজি আমাৰ মে দিৱসৰ যি তাৎপৰ্য, মে দিৱসৰ যি মহৎ আমাৰ উদ্দেশ্য, এই বিষয়ত মই আমাৰ শ্ৰমজীৱী জনগণৰ কাৰণে এক বাৰ্তা হিচাপে এই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ আমি ওলাইছোঁ। আৰু আমাৰ মাজত আমাৰ আজি যি আমি বেছি ব্যয়বহুল বা জাক জমককৈ উদযাপন কৰিব নোৱাৰিলোঁ, আমাৰ ইউনিয়নৰ সদস্যসকলৰ দ্বাৰা আমি থুলমূলকৈ আমাৰ মুখ্য কাৰ্যালয়ত আমি মে দিৱস অনুষ্ঠানটো আমি পালন কৰিলোঁ। আৰু আমি আজি এই মে দিৱসৰ দিনাই আমাৰ যিসকল 1886 চনৰ আজি এই দিনটোতে আমেৰিকাৰ চিকাগো চহৰৰ হে মাৰ্কেটত যি বিশ্ববিখ্যাত যি ধৰ্ণা কাৰ্যসূচী হৈছিলে শ্ৰমিকসকলৰ সমূহ ইউনিয়ন মিলি যি দাবী আছিলে 8 ঘণ্টা শ্ৰম, 8 ঘণ্টা বিশ্ৰাম, 8 ঘণ্টা আমোদ প্ৰমোদ, এই দাবীক লৈ পেলাইনি, এই মূল দাবীক লৈ পেলাইনি আমাৰ গোটেই শ্ৰমিক সংগঠনবিলাকে হৰ্তাল ঘোষণা কৰিছিলে, ধৰ্মঘট ঘোষণা কৰিছিলে। ধৰ্মঘটৰ ফলত গোটেই আমেৰিকা স্থবিৰ হৈ পৰিছিলে। আৰু এই ধৰ্মঘট ৰক্ষা কৰিবৰ কাৰণে, ধৰ্মঘট ভংগ কৰিবৰ কাৰণে সেই সময়ৰ সেই পুঁজিপতি গোষ্ঠীৰ দ্বাৰা পৰিচালিত যিখন চৰকাৰ আছিলে, সেই চৰকাৰে সেই শান্তিপূৰ্ণ ধৰ্ণাস্থলীত তেখেতলোকে বোমা ফুটুৱাইছিল, যাৰ ফলত আমাৰ কেইবাশ শ্ৰমিক বন্ধু শ্বহীদ হৈছিল। আৰু সেই শ্ৰমিক আমাৰ নেতাসকলক সেই বোমা বাৰত ফুটোৱাৰ অভিযোগত তেখেতলোক কেইবাজনকো ফাঁচীকাঠত তেখেতলোকে ওলমাইছিল আৰু তেখেতলোকে শ্বহীদ হৈছিল আমাৰ শ্ৰমজীৱী জনগণৰ অধিকাৰৰ কাৰণে। আৰু সেই মে দিৱস যি আজি আমি মে দিৱসৰ পতাকাতলত আমি যি মে দিৱস পালন কৰিছোঁ, ই এক বসন্তকাল। আৰু এই বসন্তকালত আমাৰ সেই সময়ত পুঁজিপতিসকলে তেখেতলোকে বিহু, যেনেকৈ আমাৰ এতিয়া বহাগৰ বিহু আমাৰ হৈ গ'ল, তেনেকৈ এই সময়ত এই পুঁজিপতিসকলে তেখেতলোকে ডাঙৰ ডাঙৰ পাৰ্টি কৰিছিলে, উৎসৱ মনাইছিলে এই মে দিৱসটো। আৰু আমাৰ সেই ধৰণৰ পাছতে যেতিয়া আমাৰ এই শ্বহীদসকল আমাৰ ধৰ্মঘটকাৰী ইউনিয়নৰ যি নেতাসকলে শ্বহীদ হৈ পেলাইনি সেই পুঁজিপতিসকলৰ যি দিৱস আছিলে, তেখেতলোকৰ যি বিহু আছিলে, সেই বিহুক শ্ৰমজীৱী জনগণৰ মুক্তিৰ কাৰণে এক বিশ্বজোৰা যি দিৱস মে দিৱস, যি আমাৰ 8 ঘণ্টা কামৰ সময় নিৰ্ধাৰণ হৈছিলে, সেই দিনটোকে আমি গোটেই বিশ্বত মে দিৱস হিচাপে আমি পালন কৰোঁ। আৰু সেইদিনা গোটেই বিশ্বত আমি ৰক্ত পতাকা, আৰু এই ৰক্ত পতাকা আমি উত্তোলন কৰোঁ। আৰু এই ৰক্ত পতাকা কেনেকৈ সৃষ্টি হৈছিল, যে আমাৰ সেই সময়ত ইউনিয়নৰ পতাকাসমূহ বগা আছিল, আৰু সেই বগা পতাকাখন যেতিয়া আমাৰ তাতে ৰক্তৰঞ্জিত হৈ পৰিছিল, বহু মানুহ শ্বহীদ হৈছিল, সেই শ্বহীদৰ তেজেৰে ৰাঙলী হৈ পৰিছিল। আৰু সেই ৰাঙলী হোৱা সেই বস্ত্ৰকে আমি পতাকা হিচাপে তাত তুলি ধৰিছিলে। আৰু সেই তেতিয়াৰ পৰাই আমাৰ মে দিৱসত আমাৰ গোটেই শ্ৰমজীৱী জনগণৰ আমাৰ পতাকা হৈ গ'ল ৰক্ত পতাকা। আৰু আমাৰ ভাৰতবৰ্ষত যিমান ট্ৰেড ইউনিয়ন আছে, সকলো ইউনিয়নৰ আমাৰ ৰক্ত পতাকা। আৰু এই মে দিৱস প্ৰথম উদযাপন হৈছিলে আমাৰ ভাৰতবৰ্ষৰ চেন্নাই, আগতে মাদ্ৰাজ নাম আছিলে, আজিকালি বৰ্তমান চেন্নাই বুলি কয়, আমাৰ তামিলনাডু ৰাজ্যৰ চেন্নাইত প্ৰথম উদযাপন হৈছিলে। আৰু আজি সমগ্ৰ ভাৰতবৰ্ষতে আমাৰ এই মে দিৱস উদযাপন হৈ আহিছে। আৰু আজি আমি এই মে দিৱসৰ পতাকাৰ তলৰ পৰাই এই কথা আমি ক'ব লাগিব যে বিশ্বত বহু দেশত এতিয়া আমাৰ মেহনতী জনতাৰ, শ্ৰমজীৱী জনতাৰ যি আদৰ্শ, যি ৰক্ত পতাকা লৈ আমি যি ইউনিয়ন কৰা যি অধিকাৰ, 8 ঘণ্টা শ্ৰমৰ যি অধিকাৰ, এই শ্ৰমৰ অধিকাৰ প্ৰাপ্তিৰ কাৰণে আমাৰ ট্ৰেড ইউনিয়নবিলাকৰ নেতৃত্বতে বহু দেশত ৰাজনৈতিক দল সৃষ্টি হৈছে। আৰু সেই ৰাজনৈতিক দলবিলাকে এতিয়া বহু দেশত শাসনভাৰ চলাই আছে। আৰু সেই দেশসমূহ আজি তাৰ শ্ৰমজীৱী জনগণে
তেখেতলোকে শ্রমৰ মৰ্যাদা পাইছে, কৰ্মসংস্থান পাইছে, তেখেতলোকে তেখেতলোকৰ জীৱন ধাৰণৰ মানদণ্ড বহুত উন্নত হৈছে, তেখেতলোকৰ বিজুলী, স্বাস্থ্য, শিক্ষা, তেখেতলোকৰ ভূমিৰ অধিকাৰ, এই সকলোবোৰ অধিকাৰ তেখেতলোকে ভাল সুবিধা পাইছে। আমি যদি চাবলৈ যাওঁ, আমাৰ চুবুৰীয়া দেশ এখন আছে, তাত য'ত ৰক্ত পতকাত তৰা চিহ্ন থকা আমাৰ এই শ্ৰমজীৱী জনগণৰ আদৰ্শত, শ্ৰমজীৱী জনগণৰ আদৰ্শত যি গঠিত দল, সেই দলৰ দ্বাৰা চৰকাৰ গঠন হৈ আছে। আমাৰ ভাৰতবৰ্ষ কেৰালা ৰাজ্যত আছিলে চৰকাৰ, আমাৰ ৱেষ্ট বেংগলত আছে, এতিয়া ইলেকশ্যনত এইবাৰ যোৱাবাৰ পৰাজয় হৈছে যদিও তেখেতলোকে কিছুমান ঐতিহাসিক কাম কৰিছে। আৰু আমাৰ এই ট্ৰেড ইউনিয়নবিলাকৰ জৰিয়তে ৰক্ত পতকা বা লাল ঝাণ্ডাৰ আণ্ডাৰত আমাৰ ভাৰতবৰ্ষত প্ৰথম যেতিয়া তেখেতলোকৰ সমৰ্থনত যি UP-1 চৰকাৰ হৈছিলে, সেই চৰকাৰৰ দিনতে আমাৰ আছাম বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ ৱেলফেয়াৰ বোৰ্ড, এই কল্যাণকামী যিখন আঁচনি, এই আঁচনিবোৰ আমাৰ সমগ্ৰ দেশৰ ৰাজ্যবিলাকে কাৰ্যকৰণ কৰিবৰ কাৰণে তাত গঠন হৈছিলে। আৰু আমাৰ RTI জব কাৰ্ডৰ আঁচনি, আৰু আমাৰ যি ফুড ছিকিউৰিটি, খাদ্য সুৰক্ষাৰ কাৰণে এতিয়া যিটো চৰকাৰে বিনামূলীয়াকৈ আমাৰ চাউল বিতৰণ হৈ আছে, এই আঁচনিখন আগতে 2 টকাত দিছিলে, এই UP-1 চৰকাৰত যেতিয়া হৈছিলে, এইটো ভাল এটা আমাৰ ভাল কেইখনমান আমাৰ আইন আঁচনি ৰূপায়িত হৈছিলে। আৰু অহা দিনবিলাকত আমাৰ অহা যিকোনো চৰকাৰে, আমি আমাৰ যিবিলাক আমাৰ ট্ৰেড ইউনিয়ন আছে সকলোৱে ঐক্যবদ্ধ হৈ আমি অহা দিনবিলাকত আমাৰ চৰকাৰৰ পৰা এনেধৰণৰ জনহিতকৰ, শ্ৰমজীৱী জনগণৰ হিতৰ কাৰণে আমি কিছুমান এনেকুৱা আইন আনিবলৈ চেষ্টা কৰিব লাগিব, আমি সংগ্ৰামত বৰ্তি হ'ব লাগিব, আৰু আমি চৰকাৰক বাধ্য কৰিব লাগিব। এইখিনিকে আজি আমি মে দিৱসৰ এই মঞ্চৰ পৰা আমাৰ সদস্যসকলৰ মাজৰ পৰা এইখিনিকে বক্তব্য ৰাখি মোৰ বক্তব্য সামৰণি মাৰিলে। জয় হিন্দ, জয় হিন্দ। ৰেডটো দবাই দিওঁ। নেতাজী সুভাষ চন্দ্র জিন্দাবাদ, নেতাজী সুভাষ চন্দ্র জিন্দাবাদ।